কৰা, তাৰপিছত আবৃত্তি কৰাই নাই। আৰু আজিকালি এলাহ লাগে আৰু মন নাযায়। এনেই যেনেকে তেনেকে থাকিবলৈ মন, বোলে আবৃত্তি কৰিম, কিবা কৰিম, এইবোৰ একো কৰিবলৈ মন নাযায়। ধন্যবাদ জনাব। চেষ্টা কৰিছো, মাজত ভুল হ'ব পাৰে, নিশ্চয় ক্ষমা কৰিব। কবি ফুকনৰ কবিতা জতুগৃহ এৰাতি। নিয়তি চৰাই, নিয়তি চৰাই, নিউ নিউ নকৰিবি ভয়ানক ৰাতি, কণ্ঠ গৰল ঢালি নিদিবি কুৰুলি তই কলিজা কপাই। নিয়তি চৰাই, তোক কেনেকৈ কোনে দিব কেতিয়া ফুৰাই? কোনে বাৰু ডাঠি কব জতুগৃহত কোনো নাই? জয়াৰ ৰাতিহে চকু মেল খায়, চেতনাৰ গহন বনত জিলিঙনি বেছি হলে দৃষ্টি হেৰায়, তাহে হামু হৰিণ বেৰাই। তোমালোকে দেখা নাই, আন্ধাৰত তোমালোকে চকু মেলি চোৱা নাই, আছুতীয়া ক্ষতি ভৌতিক নীৰৱতাত তোমালোকে শুনা নাই, ধৰিত্ৰীৰ শতিকা ঘৰত মৃত্যু ৰাজফালন। নিশ্চল আন্ধাৰত শুনা নাই তোমালোকে উন্মাদ দুচকুৰে ফেৰে পতা বুন্দাৰাৰা। মৃত্যু এক অবিৰাম নীৰৱ উৎসৱ, নিতাল নিমাও মাও। জন্মতকৈও শুনিপোন এক আৰণ্যক আয়োজন, ক্ষমতাৰ থাপনাত এটি তান্ত্ৰিক প্ৰয়োজন, অজনীশ দানৱৰ স্বাভাৱিক প্ৰজনন। দেখিছানে শুনিছানে মাজনিশাৰ মুকলি নাঙঠ তৰোৱালৰ তিৰবিৰ নাচ, অপহুতা অসুৰাৰ কিৰিলি কোৰাছ, জিলিকে নিয়তি ৰাতি উন্মাদ স্বপ্নত প্ৰতিহত হেঁপাহেৰে অজুনিজা সতেজ ধৰ্ষণ, গাঁৱে গাঁৱে দেশে দেশে মাতৃহনন, ভীষ্মক সাক্ষী ৰাখি দ্ৰৌপদীৰ বস্ত্ৰ হৰণ। শুনা নাই কেতিয়াও কাঠফুলা মেঘৰ গৰ্জন, সঁচাকৈয়ে দেখা নাই উলংগ আকাশৰ পৃথিৱীৰ গৰ্ভলৈ বাৰুদ বৰ্ষণ। নিষ্প্ৰভ দুচকুত জিলিকে যদিও নান্দনিক অসীম হেঁপাহ, দেখা নাই তুমি ৰূপহী গালত আণৱিক জিঘাংসাৰ দাগ? নাছিল নে নাগাচাকি মোহাচন্ন ইন্দ্ৰিয়ৰ বাইশ বিলাক, ছয়া মায়া কামনাৰ হিৰোশ্বিমা প্ৰথমে ভাগ। আচম্বিতে বিজুলীৰ কাৰে ভীতিগ্ৰস্ত আন্ধাৰক পিন্ধে, এই লাগে জুই লাগে জতুগৃহ ধোঁৱাই আৱৰে, পুত্ৰহাৰা হৰিণীও চুপে মৰ কোঠা বাঘিনীয়ে হাবিত গুজৰে। দেশে দেশে মহাদেশে হাকাল বিকাল, পথাৰ চিৰাল ফটা, জনাক ফৰিং ফুটা, নিৰিমেষ ফৰকাল, অতনু মন ধৰে চুপ লোৱা তেজৰ দুবা, অনেক ৰাত দুপৰি নিশা জতুগৃহ লাল কাল, কুণ্ঠচ কল্পনাত থৰ লাগে নিহাৰিকা, বিজুলী বেগেৰে নাচে বিস্বাদ বিভীষিকা, দেহিঐ জিলিঙনি বেছি হলে দৃষ্টি হেৰায়, তাহে হাম হৰিণ বেৰা। নিয়তি চৰাই, অ নিয়তি চৰাই, জতুগৃহত আজি নিশা সঁচা জানো কোনো নাই? ধন্যবাদ।